জপথত পেলাই গ'ল এলাহাবাদৰ অপহৃত ব্যৱসায়ী। নকলখুন চক্ৰৰ অপহৰণকাৰী চাহিলক বিচাৰি আৰক্ষীৰ অভিযান। ফোন কিনিবলৈ আহি নকলখুন চক্ৰৰ জালত পৰিছিল দুই ব্যৱসায়ী। ঘটনা বুধবাৰৰ দুপৰীয়াৰ। সুদূৰ এলাহাবাদৰ পৰা গুৱাহাটীত সোণ কিনিবলৈ অহা দুই লোকক জালত পেলাইছিল নকল সোণ চক্ৰৰ অপৰাধীয়ে। লাখ টকাৰ বিনিময়ত কিনা সোণ নকল বুলি জানিয়েই ধন নিদিয়াৰ অপৰাধত কটাহবাৰীৰ এটা চক্ৰই ধন বিচাৰি অপহৰণ কৰিছিল আশীষ পণ্ডিত নামৰ এজনক। ঘটনাৰ শিহৰণকাৰী বৰ্ণনা দিছিল অপহৃত আশীষৰ সহযোগী ভাস্কৰ নামৰ এই লোকজনে। ইছলাম আলী উৰফে চাহিলৰ নেতৃত্বত এই কাণ্ড ঘটাৰ সন্দেহ আৰক্ষীৰ। আৰক্ষীয়ে চিনাক্ত কৰিছে অপহৰণ কাণ্ডত ব্যৱহৃত কলা স্কৰ্পিঅ' বাহনখন। নকল সোণ যোগানৰ কাৰবাৰত পূৰ্বে পাণবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চাহিল জেলৰ পৰা ওলাই পুনৰ এই ঘটনাৰে জড়িত হোৱাৰ সন্দেহ। চক্ৰটোৰ সদস্য চাহিলক বিচাৰি হাজোত আৰক্ষীয়ে চলাইছে অভিযান। ইফালে মোবাইল ফোন অফ কৰি পলাতক হৈ আছে ইছলাম উৰফে চাহিল। লখিমপুৰৰ বঙালমাৰা সদৃশ নকল সোণ চক্ৰই এতিয়া ঘাটি পাতিছে গুৱাহাটীৰ কটাহবাৰীত। পূৰ্বেও গড়চুক আই এছ বি টিৰ সমীপত বিভিন্নজনক কৌশলেৰে লুটপাত চলোৱা চক্ৰটোক কেতিয়া পুলিয়ে পোখাই উৎখাত কৰিব পাৰিব আৰক্ষীয়ে, এয়া ডাঙৰ প্ৰত্যাহ্বান। নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীৰ ৰাজপথত পেলাই গ'ল এলাহাবাদৰ অপহৃত ব্যৱসায়ী। নকল সোণ চক্ৰৰ অপহৰণকাৰী চাহিলক বিচাৰি আৰক্ষীৰ অভিযান। ফোন কিনিবলৈ আহি নকল সোণ চক্ৰৰ জালত পৰিছিল দুই ব্যৱসায়ী। ঘটনা বুধবাৰৰ দুপৰীয়াৰ। সুদূৰ এলাহাবাদৰ পৰা গুৱাহাটীত সোণ কিনিবলৈ অহা দুই লোকক জালত পেলাইছিল নকল সোণ চক্ৰৰ অপৰাধীয়ে। লাখ টকাৰ বিনিময়ত কিনা সোণ নকল বুলি জানিয়েই ধন নিদিয়াৰ অপৰাধত কটাহবাৰীৰ এটা চক্ৰই ধন বিচাৰি অপহৰণ কৰিছিল আশীষ পণ্ডিত নামৰ এজনক। ঘটনাৰ শিহৰণকাৰী বৰ্ণনা দিছিল অপহৃত আশীষৰ সহযোগী ভাস্কৰ নামৰ এই লোকজনে। ইছলাম আলী উৰফে চাহিলৰ নেতৃত্বত এই কাণ্ড ঘটাৰ সন্দেহ আৰক্ষীৰ। আৰক্ষীয়ে চিনাক্ত কৰিছে অপহৰণ কাণ্ডত ব্যৱহৃত কলা স্কৰ্পিঅ' বাহনখন। নকল সোণ যোগানৰ কাৰবাৰত পূৰ্বে পাণবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চাহিল জেলৰ পৰা ওলাই পুনৰ এই ঘটনাৰে জড়িত হোৱাৰ সন্দেহ। চক্ৰটোৰ সদস্য চাহিলক বিচাৰি হাজোত আৰক্ষীয়ে চলাইছে অভিযান। ইফালে মোবাইল ফোন অফ কৰি পলাতক হৈ আছে ইছলাম উৰফে চাহিল। লখিমপুৰৰ বঙালমাৰা সদৃশ নকল সোণ চক্ৰই এতিয়া ঘাটি পাতিছে গুৱাহাটীৰ কটাহবাৰীত। পূৰ্বেও গড়চুক আই এছ বি টিৰ সমীপত বিভিন্নজনক কৌশলেৰে লুটপাত চলোৱা চক্ৰটোক কেতিয়া পুলিয়ে পোখাই উৎখাত কৰিব পাৰিব আৰক্ষীয়ে, এয়া ডাঙৰ প্ৰত্যাহ্বান। নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।